আজি ৰাতিপুৱা 5টামান বজাত আমি নাকা চেকিং লগাওঁ আমাৰ বিহালীত তিনিআলিত। আৰু নাকা চেকিং কৰি থকা সময়ত এখন বাৰচুকীয়া ট্ৰাক আহি আমাৰ ওচৰত আহি পোৱাৰ আমি ছিগনেল দিওঁ আৰু চালকে ছিগনেলটো নামানি পলায়ন কৰে। লগে আমি কৰায়ত্ব কৰিবৰ কাৰণে পিছা কৰোঁ। পিছা কৰা হয় যদিও গাড়ীখনে ওভাৰ স্পীডত যোৱাত আমি লগে লগে বিশ্বনাথ ট্ৰাফিক আইচিক খবৰ দিওঁ আৰু তেখেতে গাড়ীখন কৰায়ত্ব কৰে আৰু ময়ো ইতিমধ্যে গৈ পাই গাড়ীখন তালাচী কৰি আৰু গাড়ীৰ ভিতৰত কেইটামান গৰু ঠেং বান্ধি বুজাই কৰি লৈ যোৱা দেখা পাওঁ। আৰু সেইখন গাড়ীত আমি আমাৰ থানা চৌদলৈকে নিজ হেফাজতত লৈ থানা হেফাজতত লৈ অনা হয় আৰু ইয়াত সাক্ষী আঘাতত গৰুকেইটা নমাই দিয়া হয়। টোটেল গৰুত পালোঁ 31টা। হয়, চালকক আটক কৰা হৈছে। চালকৰ নাম হৈছে ৰাজকুমাৰ প্ৰজাপতি বানাগাছৰ ঘৰ। আনিছিলে ড্ৰাইভাৰৰ ক্ৰিমিনেল ইনভেষ্টিগেশ্যনত ড্ৰাইভাৰে কৈছে আপোনাৰ অৰুণাচলৰ পৰা পাছিঘাট অৰুণাচল আৰু লখিমপুৰ হৈ গহপুৰ হৈ আহিছে। হয়, যিমানে কুশল নকৰক পুলিচৰ চকুত ধূলি মাৰি থৈ যাব নোৱাৰে।